কৰাৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপথ গ্ৰহণ কৰিব নৰেন্দ্ৰ মোদী আৰু লগতে গোটেইখিনি এই মুহূৰ্তৰ খবৰ আপডেট সকলোখিনি লৈ আহিছো আমি পুনপটীয়া সম্প্ৰচাৰত মই গীতাশ্ৰীৰ মহতে আছে সতীৰ্থ জয়ন্ত মাধৱ গোস্বামী আমি দুয়োগৰাকী মুহূৰ্তৰ এই যে চৰকাৰ গঠনৰ গোটেইখিনি কথা সেয়া আপোনালোকৰ বাবে এক্সক্লুচিভলি লৈ আহিছো আঠ জুনত জয়ন্ত মোদী 3.0 নিশ্চয় মোদী 3.0 বাবে সাজু হৈছে এইখিনি মুহূৰ্তত তৃতীয়বাৰৰ বাবে শাসনৰ বাগজুৰি হাতত ল'ব হেট্ৰিক কৰিবলৈ গৈ আছে প্ৰধানমন্ত্ৰী মোদী ভাৰতৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ পিছত ইতিহাস সৃষ্টি কৰি মোদীয়ে তৃতীয়বাৰৰ বাবে একেৰাহে শাসনৰ বাগজুৰি হাতত ল'বলৈ গৈ আছে আঠ জুনত তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব নতুন চৰকাৰ গঠন কৰা হ'ব আঠ জুনত আৰু আঠ জুনৰ আমন্ত্ৰিত অতিথিসকল কোন হ'ব কোন আহিব আঠ জুনত প্ৰধানমন্ত্ৰীৰ শপত গ্ৰহণ অনুষ্ঠানত গীতাশ্ৰী চাৰিগৰাকীকৈ চাৰিখন আমাৰ চুবুৰীয়া দেশৰ নেতা ৰাষ্ট্ৰ নেতা চাৰিগৰাকী আহিব মুৰব্বী চাৰিখন দেশৰ আহিব প্ৰধানমন্ত্ৰীৰ অহ টেকিঙত যিহেতু বিজেপিয়ে ইতিমধ্যে যিধৰণে এই বিগত 60টা দশকত তৃতীয়বাৰৰ বাবে কোনো এখন চৰকাৰে যদি মেণ্ডেট জনাদেশ লাভ কৰিছে সেয়া হৈছে বিজেপি চৰকাৰ নৰেন্দ্ৰ মোদী নেতৃত্বাধীন বিজেপি চৰকাৰ এন ডি এ এতিয়া চৰকাৰ তৃতীয়বাৰৰ বাবে গঠন কৰিব আৰু এন ডি এ এই অথ টেকিঙত এই চাৰিগৰাকী আমাৰ চুবুৰীয়া চাৰিখন দেশৰ শ্ৰীলংকা বাংলাদেশ নেপাল আৰু ভূটানৰ চাৰিগৰাকী ৰাষ্ট্ৰ প্ৰধান তেওঁলোক উপস্থিত থাকিব ইতিমধ্যে তেওঁলোকে কনফাৰ্ম ইতিমধ্যে কৰিছে মই যদি নামকেইটা জনাওঁ এইখিনি মুহূৰ্তত শ্ৰীলংকাৰ ৰাষ্ট্ৰপতি ৰাণিল উইক্ৰেম সিংহ আহিব সমান্তৰালকৈ আমি জনাইছো পুষ্পকমল দহাল আহিব নেপালৰ প্ৰধানমন্ত্ৰী পুষ্পকমল দহাল লগতে ভূটানৰ প্ৰধানমন্ত্ৰী আহিব ভূটানৰ প্ৰধানমন্ত্ৰী নিশ্চয় লগতে আহিব শ্ৰীলংকাৰ কথা ইতিমধ্যে উল্লেখ কৰিলো নেপালৰ প্ৰধানমন্ত্ৰীৰ কথা উল্লেখ কৰিলো বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনা এইকেইগৰাকী ৰাষ্ট্ৰপ্ৰধানে অংশগ্ৰহণ কৰিব মোদীৰ শপত গ্ৰহণ অনুষ্ঠানত একেদৰে যদি আমি উল্লেখ কৰিব পাৰোঁ যেতিয়া 2014 চনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰথমবাৰৰ বাবে শপত গ্ৰহণ কৰিছিল তেতিয়া পাকিস্তান চিৰবৰী গীতাশ্ৰী আমাৰ পাকিস্তানৰ প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফক আমন্ত্ৰণ জনাইছিল আৰু নৱাজ শ্বৰীফ মই ভুলকৈ কৈছো শ্বেৰিং টপবে আহিব বুলি কোৱা হৈছে হয় ভূটানৰ প্ৰধানমন্ত্ৰীগৰাকী ভূটানৰ প্ৰধানমন্ত্ৰী হয় নৱাজ শ্বৰীফ আহিছিল 2014 চনত মোদীয়ে যেতিয়া প্ৰথমবাৰৰ বাবে দিল্লীৰ মচনদ দখল কৰিছিল প্ৰধানমন্ত্ৰী হিচাপে শপত লৈছিল আৰু তেতিয়াৰ পৰাই বহিৰাষ্ট্ৰৰ মুৰব্বীসকলক আমন্ত্ৰণ জনোৱাটো এটা পৰম্পৰা আছিল আৰু ঠিক তেনেদৰে এতিয়া তৃতীয়বাৰৰ বাবে মোদী 3.0ৰ বাবে এতিয়া চাৰিখন আমাৰ চুবুৰীয়া চাৰিখন দেশৰ প্ৰধানক আমন্ত্ৰণ জনোৱা হৈছে আৰু সমান্তৰালকৈ আন এটা খবৰো আহিছে এইখিনি মুহূৰ্তত মৰিছাছৰ ৰাষ্ট্ৰপ্ৰধানকো এই মুহূৰ্তত আমন্ত্ৰণ জনোৱাৰ খবৰ আহিছে গীতাশ্ৰী আমাৰ হাতলৈ নিশ্চয়কৈ আৰু এই ধৰণে গোটেইখিনি আচলতে আজিৰ তাৰিখৰ এই মুহূৰ্তৰ যদি আপডেট আৰু কিছু আমি আপোনালোকৰ বাবে লৈ আহোঁ এই যি গোটেই 8 জুনৰ বাবে যিখিনি তাত পৰিকল্পনা বা 8 জুনৰ বাবে যিখিনি আয়োজন সম্পূৰ্ণ হৈছে ইতিমধ্যে আৰু তৃতীয়বাৰৰ বাবে মেণ্ডেট লাভ কৰিছে এন ডি এ বিজেপিৰ হাতত 240খন আসন আৰু তাৰ লগতে 293 এন ডি এ জোট যি জে ডি ইউ আৰু টি ডি পি দুয়োটা দলে খুব এটা গুৰুত্বপূৰ্ণ কিং মেকাৰৰ ভূমিকা তেওঁলোকে লৈছে নিশ্চিত ৰূপত তেওঁলোকেও এটা গুৰুত্বপূৰ্ণ চৰকাৰখনৰ ভূমিকা এটা তেওঁলোকে হয়তো বিচাৰিব গুৰুত্বপূৰ্ণ কেবিনেট বৰ্ক তেওঁলোকে বিচাৰিব সেইবোৰ কথা আছে কিন্তু বিজেপিয়ে আজি সকলো এম পি সকলো সাংসদক আৰু সকলো মুখ্যমন্ত্ৰী বিজেপিৰ মুখ্যমন্ত্ৰীসকলক আজি নিশালৈকে দিল্লীত উপস্থিত হবলৈ কাইলৈ এখন গুৰুত্বপূৰ্ণ বৈঠক আছে সংসদীয় বৈঠক হ'ব আৰু তাতেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সংসদীয় নেতা হিচাপে নিৰ্বাচিত কৰিব আৰু তাৰ পিছদিনাই অৰ্থাৎ শনিবাৰ 8 জুনত প্ৰধানমন্ত্ৰীৰূপে শপত গ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে ইতিমধ্যে গীতাশ্ৰী আপুনি টি ডি পি আৰু জে ডি ইউৰ ভূমিকাৰ কথা উল্লেখ কৰিছে সমগ্ৰ দেশজুৰি এতিয়া এই দুয়োটা দলে যিহেতু কিং মেকাৰৰ ভূমিকা গ্ৰহণ কৰিছে আৰু বিজেপিৰ বাবে এটা টাৰ্ণিং পইণ্ট আছিল গীতাশ্ৰী যেতিয়া মাৰ্চ মাহত টি ডি পিৰ সৈতে প্ৰি এলায়েন্স তেওঁলোকে গঠন কৰিছিল সেয়া আছিল বিজেপিৰ বাবে এটা টাৰ্ণিং পইণ্ট আৰু সেই টাৰ্ণিং পইণ্টটোৰ বাবেই সংখ্যাগরিষ্ঠতা মানে এক নিরঙ্কুশ সংখ্যাগরিষ্ঠতা নোপাক বিজেপিয়ে এন ডি বিজেপি অর্থাৎ এন ডি এ গোটে 3.0ৰ বাবে আগবাঢ়িবলৈ এই মুহূর্তত সক্ষম হৈছে আৰু ইয়াৰ লগতে আৰু এটা আপডেট আছে যে অন্ধ্ৰপ্ৰদেশৰ যিহেতু অন্ধ্ৰপ্ৰদেশৰ বিধানসভা নিৰ্বাচনো আছিলে টি ডি পিৰ কথা ইতিমধ্যে সতীৰ্থ জয়ন্ত উল্লেখ কৰিছে অন্ধ্ৰপ্ৰদেশত 12 জুন বা 11 জুনত সম্ভৱত অন্ধ্ৰপ্ৰদেশৰ চৰকাৰখনে অৰ্থাৎ চন্দ্ৰবাবু নাইডুৱে হয়তো শপত ল'ব সেই ধৰণৰ খবৰ অৰ্থাৎ শপত কিছু হয়তো পিছুৱাই দিয়া হৈছে আৰু এই 8 জুনৰ গোটেইখিনি হৈ যোৱাৰ পিছতে হয়তো যিহেতু মেণ্ডেট এটা অন্ধ্ৰপ্ৰদেশত টি ডি পিয়ে লাভ কৰিছে সেইখিনি হ'ব সেয়া এই মুহূৰ্তৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ কিন্তু 8 জুনত যিহেতু বাংলাদেশৰ প্ৰধানমন্ত্ৰীগৰাকীও উপস্থিত থাকিব আমি গ্ল'বেল চাউথৰ যেতিয়া আমি কথা কওঁ
ভাৰতে বিভিন্ন সময়ত আমি দেখিছো খুব শক্তিশালী এটা ভূমিকা এটা লৈছে। আমি সৌহিদিনা যি ব্ৰিক্স সামিট অনুষ্ঠিত হৈ গৈছে তাতো আমি দেখিছো যে ভাৰতৰ বৰ্ধিত এখন ছবি সমগ্ৰ বিশ্ব মানসত বা বিভিন্ন ক্ষেত্ৰত, আৰু তাৰ লগতে আমি এতিয়া আমাৰ ওচৰ চুবুৰীয়া ৰাজ্য যিসমূহ দেশ আছে, ভূটানৰ কথাই কওক, আমি সেইদিনাখন সৌহিদিনা প্ৰধানমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনৰ পূৰ্বে আচলতে ভূটানলৈ গৈ আহিছে, ভূটানৰ সৈতে এছিয়ান টপে তেওঁক আদৰণি জনাইছিলে, বা আমি যদি নেপালৰ কথা কওঁ, বা আমি যদি বাংলাদেশৰ সৈতে আমাৰ খুব ভাল এটা সম্পৰ্ক, বাংলাদেশতো নতুন চৰকাৰ দ্বিতীয়বাৰ পুনৰবাৰ তেওঁলোকে শেখ হাসিনা প্ৰধানমন্ত্ৰী হৈছে, বা আমি যদি শ্ৰীলংকাৰ কথাও কওঁ, শ্ৰীলংকাতো শেহতীয়াকৈ যি অৰ্থনৈতিক তেওঁলোকৰ এটা মন্দাৱস্থা এটা গৈছে, তাৰ মাজতে আমাৰ ভাৰতে যথেষ্টখিনি এটা ভূমিকা এটা লৈছে। আৰু এই গোটেইখিনি চাবলৈ গ'লে ভাৰতে নিজৰ চুবুৰীয়া গোটেই দেশকেইখনৰ সৈতে এটা যে একেলগে মজবুত ধৰণে যে কথাখিনি আগবাঢ়িবলৈ, আৰু লগতে মালদ্বীপৰ কথাখিনিও কম যে মালদ্বীপৰ অভিনন্দন জ্ঞাপন কৰিছে, ভাৰতৰ শক্তিশালী ছবি বা এটা ইংগিত বুলি আমি নিশ্চয় ক'ব পাৰো যে দিল্লীৰ পৰা যে এই ধৰণৰ এটা কৰ্ডিয়েল ৰিলেশ্যনশ্বিপ এটা থাকিব, এটা ভাল ধৰণৰ সম্পৰ্ক এটা থাকিব এই গোটেই দেশ কেইখনৰ সৈতে, আৰু প্ৰধানমন্ত্ৰীৰ অ'থ টেকিঙত অৰ্থাৎ শপত গ্ৰহণ অনুষ্ঠানত সেই অনুযায়ী এই আটাইকেইগৰাকী মুৰব্বী উপস্থিত থাকিব। আমাৰ এই চুবুৰীয়া দেশকেইখন বুলিয়ে নহয়, প্ৰধানমন্ত্ৰী জয়ী হোৱাৰ পিছতে এন ডি এ চৰকাৰ গঠন হোৱাৰ পথ প্ৰশস্ত হোৱাৰ পিছতে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে হওক, ইটালীৰ প্ৰধানমন্ত্ৰীয়ে হওক, সকলোৱে নৰেন্দ্ৰ মোদীক অভিনন্দন জ্ঞাপন কৰা পৰিলক্ষিত হৈছে। ইতিমধ্যে আপুনি উল্লেখ কৰিছে গীতাশ্ৰী, আমাৰ যিটো সম্পৰ্ক, কূটনৈতিক সম্পৰ্ক ভাৰতে যেনেদৰে বৰ্তাই ৰাখিছে দেশসমূহৰ সৈতে, আমি ইতিমধ্যে উল্লেখ কৰিছোঁ 2014 চনত পাকিস্তানৰ প্ৰধানমন্ত্ৰীক আমন্ত্ৰণ জনাইছিল। আমি সেইমৰ্মে ক'ব পাৰোঁ ছাৰ্কৰ যি দেশসমূহ আছে, সদস্য ৰাষ্ট্ৰ আছে, 2014 চনত ছাৰ্ক অৰ্থাৎ দক্ষিণ এছিয়ান এছ'চিয়েচন ফৰ ৰিজিয়নেল কোঅপাৰেশ্যনৰ দেশসমূহক নেতাসকলক আমন্ত্ৰণ জনোৱা হৈছিল মোদীৰ শপতগ্ৰহণ অনুষ্ঠানলৈ। একেদৰে 2019 চনত যেতিয়া দ্বিতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হৈছিল, দ্বিতীয়বাৰ বিজেপি চৰকাৰে এন ডি এ চৰকাৰ গঠন কৰিছিল, তেতিয়াও বিমষ্টেক অৰ্থাৎ ৱে অৱ বেংগল ইনিচিয়েটিভ ফৰ মাল্টি চেক্টৰেল টেকনিকেল এণ্ড ইকনমিক কোঅপাৰেশ্যন দেশসমূহৰ নেতাসকলে তেওঁৰ শপত গ্ৰহণত অংশগ্ৰহণ কৰিছিল। আৰু এইবাৰ গীতাশ্ৰী, আমাৰ চুবুৰীয়া চাৰিখন দেশৰ ৰাষ্ট্ৰপ্ৰধানক বা মুৰব্বীক আমন্ত্ৰণ জনাইছে মোদীৰ তৃতীয়বাৰৰ শপত গ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ। নিশ্চিত ৰূপত, আৰু আমি ইতিমধ্যে যিহেতু কৈছোৱে যে পুষ্পকমল দাহাল নেপালৰ প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত থাকিব, লগতে ভূটানৰ প্ৰধানমন্ত্ৰী শ্বেৰিং টপগে উপস্থিত থাকিব, আৰু লগতে সম্ভৱতঃ প্ৰাইম মিনিষ্টাৰ অফ মৰিচিয়াছ প্ৰবীণ জুগনাথ তেওঁ সম্ভৱতেও তেওঁ উপস্থিত থাকিব, যিহেতু তেওঁলোকক আমন্ত্ৰণ জনোৱা হৈছে। ইতিমধ্যে এই গোটেইখিনি কথা আপুনি ভাঙি পাতি জয়ন্ত কৈছে, কিন্তু আগৰ আৰু যদি আমি কিছু আপডেটৰ যদি কথা কওঁ, আচলতে মুহূৰ্তে মুহূৰ্তে গোটেইখিনি কথা বহুখিনি আপডেট এইখিনি মুহূৰ্তত আহি আছে। এতিয়া নিশ্চয়কৈ পৰৱৰ্তী যিটো সময় অ'থ টেকিং হ'ল, তাৰপিছত কেবিনেটৰ কেনেকুৱা ধৰণৰ এটা ভাগ বতৰা হ'ব বা কোনে কিমানখন কাক কি ধৰণে কোনটো মিনিষ্ট্ৰি দিয়া হ'ব, সেইবোৰ কথা খুব গুৰুত্বপূৰ্ণ। আমি পৰৱৰ্তী সময়ত সেই সন্দৰ্ভত সবিস্তাৰে আমাৰ দৰ্শকসকলক জনাবলৈ আমি বিচাৰিম, কাৰণ বহুখিনি তথ্য আমাৰ হাতলৈ আহি আছে। কাৰণ মূল দুটা যিটো দল এতিয়া চৰ্চাত আছে, জে ডি ইউ আৰু টি ডি পি, নীতিশ কুমাৰৰ লগতে চন্দ্ৰবাবু নাইডু, এই দুয়োগৰাকী নেতাই এতিয়া কেনেকুৱা ধৰণৰ দপ্তৰ দাবী কৰিব, আমি পৰৱৰ্তী সময়ত সেয়াও আমি সবিস্তাৰে আপোনালোকক জনাম। কিন্তু যি মুহূৰ্তত আমি জনাইছো যে যোৱা দুটা কাৰ্যকালত মোদীয়ে যিসমূহ সাংঘাতিক ধৰণৰ সিদ্ধান্ত বা অদ্ভুত কিছু সিদ্ধান্ত এককভাৱে গ্ৰহণ কৰিছিল, কিন্তু সেয়া এইবাৰ কিছু কঠিন হ'ব, যেনে আমি বিমুদ্ৰাকৰণৰ কথা ক'ব পাৰোঁ, তেনেকুৱা ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ ক্ষেত্ৰত এতিয়া আমি যদি কওঁ অন্ধ্ৰপ্ৰদেশৰ টিডিপি, তেলেগু দেশম পাৰ্টি, তেওঁৰ অৰ্থাৎ টিডিপিৰ এটা বাৰ্গেইন এটা পাৱাৰ থাকিব, অৰ্থাৎ বিজেপি টিডিপিয়ে তেওঁলোকৰ যি চৰ্ত হয়, এতিয়া তেওঁলোকে সমৰ্থন পত্ৰ দিছে, জে ডি ইউৰ ফালৰ পৰা সমৰ্থন পত্ৰ দিয়া হৈছে, কিন্তু বাৰ্গেইন পাৱাৰ এটা তেওঁলোকৰ থাকিব যে তেওঁলোকে ক'ব যে আমাকো এইখিনি যি সিদ্ধান্ত আপোনালোকে লৈছে ইয়াত আমাৰ দৃষ্টিভংগীটো আমি দেখিছো। এলায়েন্সৰ ধৰ্মই সেইটো যে গোটেই কেইটা দলে মিলি চলে, আৰু তাত কিছু চৰ্ত বা কিছু আলোচনা, কিছু সিদ্ধান্ত, তেওঁলোকৰ ভাৱ কি বা তেওঁলোকৰ দৃষ্টিভংগী কি, সেইখিনি সহজৰে ৰাখিবলৈ যত্ন কৰে। জে ডি ইউ সেইখিনি ধৰণৰ আগতেও জে ডি ইউ ওলাই গৈছে, যোৱা মাৰ্চ মাহত মিত্ৰতাবাসত আবদ্ধ হৈছে, আৰু সেয়া যদি নহল হয় তেতিয়াহ'লে মোদী 3.0 হয়তো সম্ভৱ নহল হয়। সেয়া আমি ইতিমধ্যে আৰম্ভণিতে জনাইছো বিজেপিৰ বাবে এটা টাৰ্ণিং পইণ্ট আছিল। আৰু যি নহওক, আপুনি জনাইছে এতিয়া প্ৰতিটো দলৰে এতিয়া ল'ব লাগিব
প্ৰতিটো দলৰে মতামত ল'ব লাগিব যিকোনো এটা সিদ্ধান্ত গ্ৰহণ কৰাৰ ক্ষেত্ৰত কিন্তু এখিনিতে খুব ইন্টাৰেষ্টিং ফেক্ট এটা মোৰ হাতলৈ আহি পৰিছে আৰু কি হৈছে যে এই আমি মেজিক ফিগাৰৰ যিটো কথা কৈ আছো বিজেপিৰ 32খন আসন যে কম থাকি গ'ল জয়ন্ত আমাৰ দৰ্শকক জনাম যে বিজেপিৰ এই 32খন বিজেপিয়ে যদি আৰু 6 লাখ ভোট যদি 6,09,000 কিমান ভোট যদি আৰু আনিলেহেঁতেন নিজৰ পকেটলৈ তেনেহলে বিজেপিয়ে এবছলিউট মেজৰিটি বিজেপিয়ে নিজাববীয়াকৈ মেজৰিটি 240খন আছে এই 6খন আসন এতিয়া মুঠৰ ওপৰত মোদী চৰকাৰে বা বিজেপিয়ে বাকী মিত্ৰ দলসমূহৰ ওপৰত সেও মানি কাম কৰিব লাগিব যিকোনো ধৰণৰ সিদ্ধান্ত অকলে ল'ব নোৱাৰিব বিমুদ্ৰাকৰণৰ সিদ্ধান্ত লকডাউনৰ সিদ্ধান্ত জম্মু কাশ্মীৰক লৈ লোৱা সিদ্ধান্ত বাকী মিত্ৰ দলসমূহে সেই সময়ছোৱাত গম পোৱা নাছিল কিন্তু এইবাৰ তেনেকুৱা নহ'ব এইবাৰ ছবিখন পৃথক হ'ব মুঠৰ ওপৰত NDA চৰকাৰ গঠন কৰিবলৈ গৈ আছে 8 জুন তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হ'বলৈ গৈ আছে জৱাহৰলাল নেহৰুৰ পিছত নৰেন্দ্ৰ মোদী বিদায় লৈছো পৰৱৰ্তী সময়ত লৈ আহি আছো খবৰ যে কোনে কোনকেইটা কেবিনেট বাৰ্থ বিচাৰিব কেবিনেট কোনকেইখনত কোনকেইটা দপ্তৰ বিচাৰিব দপ্তৰ কোনকেইটা বিচাৰিব এক্সক্লুচিভ খবৰ কিছু আছে আমি লৈ আহি আছো চাই থাকক নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ